কি কৰি আছা তুমি এইবিলাক? এই আমাৰ ৰাতিপুৱা কৰিছোঁ ভিডিঅ'। এয়া উঠনি আৰু ভিডিঅ' কৰা নহ'ল, কেপচিকামৰ পকৰি বনাবলৈ মই মিহি মিহিকৈ কাটি লৈছোঁ কেপচিকামখিনি। এইখিনি লৈ ল'ম, আৰু পিঁয়াজ, আদা আৰু ধনিয়া পাত, আৰু লৈছোঁ জিৰা আৰু আজৱাইন, হালধি, নিমখ, বেচন, বেচন আধা কাপ, আৰু দিছোঁ চুজি 2 চামুচ। আৰু দিছোঁ লাল মিৰ্চ পাউডাৰ। আপোনালোকে চাউলৰ আটাও দিব পাৰে দেই, মোৰ তাত নাই কাৰণে মই দিয়া নাই। আৰু লেমন জুইচ, এতিয়া ভালকৈ মিক্স কৰিম গোটেইখিনি। পানী এড কৰিছোঁ অকণমান, এয়া এইখিনি হৈ গ'ল। কেৰাহী পাতি দিছোঁ, তেল গৰম হৈ গ'ল, গেছটো কমাই দিম। দি দিছোঁ গেছটো কমাই ৰাখি পেলাই এইখিনি ভালদৰে হ'বলৈ দিম। এতিয়া এইটো চাইডে উলটাই দিম। লাহে লাহে উলটাই দিব। এয়া এইখিনি হৈ গৈছে, নমাই দিম এতিয়া। এয়া দেখিছেনে, আপোনালোকে এবাৰ বনাই খাবচোন, বহুত টেষ্টি হয় আৰু বহুত ইজি হয়। চাই থাকিব ভিডিঅ'টো। হাই গাইজ, এতিয়া মই আজি বনাবলৈ লৈছোঁ মধুৰিৰ জেলি। ঘৰতে আছিলে সেইটো কাৰণে ভাবিলোঁ জেলিকে বনাওঁ। এয়া মই মিহি মিহিকৈ কাটি লৈছোঁ, আৰু এতিয়া এইখিনি মই বইল কৰিম। বইল কৰিবৰ কাৰণে মই পানী দি দিছোঁ, ডুব যোৱাকৈ দিব, মধুৰিখিনি ডুব যোৱাকৈ পানী দিব। হৈ যাব, আপোনালোকে বনাই খাবচোন। এনেওতো জেলি খাই সকলোৱে ভালেই পায়, ঘৰতে যদি এনেদৰে বনাব পাৰি কিমান ভাল নহয় জানো। তেতিয়াহ'লে মই এইখিনি পাতি দিছোঁ। এয়া এইখিনি ভালদৰে সিজিলে ইয়াৰ ৰসখিনি ওলাই গ'ল। এতিয়া মই থাকি ল'ম এইখিনি, কাপোৰ এখন লৈ লৈছোঁ কটনৰ। তাৰপিছত মই চাকনি এখনেৰে ভালকৈ চেপি দিছোঁ এনেদৰে। এয়া ইমানখিনি ওলালে ৰস, একাপ দুইকাপ, দুইকাপ আৰু আধা হ'ল।
এতিয়া মই হে একে কাপতে এক কাপ দিছো আৰু আধা চেনি দিছো চেনি এতিয়া ভালকে লৰাই থাকিব লাগিব এনে দৰে লৰাই থাকিব আপোনালোকে এয়া জুলি আছে এতিয়া মই অকমান নেমু ৰস দি দিম হৈছেনে নাই মই পৰীক্ষা কৰি চাম তাৰ কাৰণে মই পানী লৈ লৈছোঁ প্লেটত এতিয়া দি দিম দি পেলাই পাঁচ মিনিট ৰাখি দুই ছেকেণ্ডমান ৰাখি দিম এয়া দেখিছেনে বিয়পি যোৱা নাই এইখিনি মই চুব পাৰিছোঁ হাতেদি এয়া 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 তাৰমানে হৈ গৈছে জেলিখিনি গেছটো অফ কৰি মই এতিয়া ঠাণ্ডা হ'বলৈ দিম এতিয়া মই এইখিনি দি দিম অলপ অলপ কুহুমীয়া হওঁতে নহ'লে বেছি বেছি যদি ঠাণ্ডা হ'বলৈ দিয়ে লাগি যাব সেইটো কাৰণে দি দিছোঁ আৰু খাপৰটো মাৰিব নালাগে এতিয়া পিছত ঠাণ্ডা যেতিয়া হ'ব তেতিয়া মাৰিব আপোনালোকে এনেদৰে বনাই খাব আৰু জনাবচোন কমেণ্টত কেনেকুৱা লাগিলে হাই গাইজ এয়া জেলিখিনি এয়া মই ৰাতিপুৱা কৰিছোঁ ভিডিঅ' এয়া উঠনি আৰু ভিডিঅ' কৰা নহ'ল অলপমান ব্যস্ত আছিলোঁ সেইটো কাৰণে আৰু এতিয়াতো বহুত দেৰি হৈ গ'ল এতিয়া আবেলি হ'ল 5:30 বাজিলে আৰু সেইটো কাৰণে ভাবিলোঁ কিবা এটা বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাই থাকিব ভিডিঅ'টো লাডু খাইটো সকলোৱে ভাল পাওঁ আমি নহয় জানো আজি মই বনাবলৈ লৈছোঁ চুজিৰ লাড়ু একেবাৰে সহজ পদ্ধতিৰে চাই থাকিব তাৰ কাৰণে মই প্ৰথমতে লৈছোঁ 2 কাপ চুজি এতিয়া ভালদৰে চুজিখিনি ভাজিম আৰু লাড়ুখিনি তেতিয়াহে ভাল লাগিব যেতিয়া আপোনালোকে ভালকৈ ভাজিব যেতিয়ালৈকে ব্ৰাউন হ'ব ব্ৰাউন হোৱালৈকে ভাজিম ভাজাটো যদি ভালকৈ নকৰে তেতিয়াহ'লে একেবাৰে ভাল নালাগিব ভালকৈ ভাজিম এইটো চাইডে মই চাটনি বহাই দিছোঁ তাৰ কাৰণে মই লৈছোঁ 1/2 কাপ চেনি আগৰ আছিলে সেইটো কাৰণে মই কমকৈ লৈছোঁ আপোনালোকে 2 কাপ চুজিৰ কাৰণে 1 কাপ আৰু 1/2 ল'ব চেনি এতিয়া ভালদৰে লৰাই দিম সেইখিনিও এতিয়া এইখিনিতে মই ড্ৰাই ফ্ৰুটছ এড কৰিম আৰু ভালদৰে ভাজিম আৰু এড কৰিম ঘি এয়া ঘি দি দিছোঁ 1 চামুচ আৰু মই দিছোঁ লং কেইটামান লং দিলে ভাল হৈ থাকে চুজি লাড়ুখিনি বহুত দিনলৈ আৰু ভালকৈ লৰাই দিছোঁ এয়া কালাৰটো দেখিছেনে ব্ৰাউন হৈ আহিছে আৰু অলপ দেৰি ভাজিম আৰু এইফালে চাটনিখিনি হৈ আছে হ'লে আৰু ইমান ডাঠ হ'ব নালাগে এতিয়া চুজিখিনি নমাই দিম চুজিখিনি যেতিয়া চুব পৰা হ'ব সেইটো অৱস্থাতে মই লাডু কৰিম এয়া অলপ অলপ ঠাণ্ডা হৈছে এতিয়া দি দিম অকণমান গোটেইখিনি একেলগে দি নিদিব অলপ অলপকৈ দিব
বনাই খাবচোন আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে। ইয়া হৈ গ'ল ৰেডি। কি কৰিছা এইবিলাক? ইয়া আমাৰ ধুনু ইমান উৎপাত কৰি আছে, দেখিছেনে? হেয়া হেয়া কৰি গলা না, ভৰাই দি চব ভৰাই। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us. আকৌ আহিম এটা নতুন ভিডিঅ'ৰ পিলাই। এতিয়া হলে আজি কাৰণে আহোঁ। আমাৰ ভিডিঅ'টো যদি ভাল লাগে লাইক, শেয়াৰ আৰু ছাবস্ক্রাইব কৰিব আৰু আগতে থকা বেল আইকনটো বজাই দিব যাতে আহিব লগা ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। বাই বাই। To my shadow.